নমস্কার প্রিয় দর্শক, মই অঙ্কুরে আপনাদের সকলকে প্রথমতে স্বাগত জানাইছো। আর আজি আপনাদের একটা থলুয়া খাদ্যর রেসিপি দেখাব বিচার। মোর সঙ্গে কাষত আছে এগারী বাইদেউ, তখেতর পরিচয় আপনার জানাম। প্রথমতে আপনার জানাব বিচার, ছাদত খুব সুন্দরক জৈবিকভাবে বিভিন্ন শাক করেছে, ইয়ার শাক বুটলি পেলাই পাকঘর যাব, তারপরে তাতে রেসিপিটি দেখাব। প্রথমতে আপনার আজির অনুষ্ঠান স্বাগত জানাইছো। আর আজি আপনি কি দেখাব? আজি মই দেখাব খুঁজছো আমার থলুয়া রেসিপি এটা, যার নাম হচ্ছে আপনার ভেদাইলতা আর নরসিংহ দি পেলে কাবই মাছের রেসিপি। সকলে জানে, তথাপিও আজি মই আপনার দেখাব খুঁজছো। হয় নিশ্চয়, এটা ভেদাইলতা ইয়ার আপনি ইয়ার সিঙি পেলে লই যাম আপনার। ঠিক আছে, এটা আমি ভেদাইলতা তুলি। চাব পাৰে আপোনালোকে আমার চাদৰ ওপৰৰ পৰা মই অলপমান ভেদাইলতাৰ পাত বুটলিলোঁ আৰু অলপমান নৰসিংহৰ কোমল কোমল আগ। তাৰ লগতে আৰু এটা অন্য ৰেচিপিৰ কাৰণে মই অলপমান মৰিচা, যিহেতু ডাঙৰ হৈছে মৰিচা কেইডালমানো ছিঙি লৈছোঁ। মৰিচা দিবৰ কাৰণে কেইটামান সৰু সৰু কণ বিলাহী আৰু কেইটামান ঘৰৰে জলকীয়া। ইয়াৰ পিছত আপোনালোকে চাব পাৰিব মই কিনো বনাওঁ, আপোনালোকে চাব পাৰিব। তেতিয়াহ'লে আমি এতিয়া পাকঘৰলৈ যাওঁ। নিশ্চয় পাকঘৰলৈ বোলা। ভেদাইলতা পাতখিনি অলপমান চফা কৰি ল'ম, ধুই ল'ম। এতিয়া নৰসিংহৰ ভেদাইলতাৰ পাতখিনিৰ লগত মই অলপমান নহৰু, আদা, নহৰু, আদা, জালুক, শুকান জলকীয়া, এনেকৈ সবখিনি মছলা অলপমান মিক্স কৰি পেলাই মই মিক্সিত পিছিলোঁ। পিচি ল'লোঁ ইয়াত আদা, নহৰু, পিঁয়াজ, জালুক, জলকীয়া আৰু আমাৰ ভেদাইলতা আৰু নৰসিংহ, সকলোখিনি পিচাৰ পিছত এইখিনি ৰেডি কৰি ল'লোঁ। ইয়াৰ কাৰণে লগতে মই অলপমান আলু বইল কৰি আগতেই ৰাখি দিছিলোঁ, চাব পাৰে আলুখিনি বইল কৰি ৰাখিছোঁ, আৰু কেইটামান কাৱৈ মাছ আগতেই ফ্ৰাই কৰি ৰাখিছোঁ। এই এতিয়া মই ৰেচিপিটো বনাবলৈ লওঁ। কেৰাহীখন অলপমান গৰম হৈছে, ইয়াতে মই অলপমান তেল দিম। এতিয়া আপোনালোকে নিজৰ আন্দাজৰ মতে অলপমান তেল দি ল'ব, মই 4 চামুচমান তেল দিছোঁ। আমি ৰেচিপিটো বনাই থকাৰ মাজতে আপোনাৰ লগত কথা পাতি যাম। আপুনি ৰান্ধি নিশ্চয় খুব ভাল পায়, কেতিয়াৰ পৰা আপুনি ৰন্ধা বঢ়া শিকিছে? ৰন্ধা মানে খায়ো ভাল পাওঁ যে, সেইকাৰণে ৰান্ধিও ভাল পাওঁ। আৰু ল'ৰা ছোৱালীকেইটাই চবেই ভাল পায় আৰু মই কিবা এটা বনালে কৈ থাকে, মা এইটো বনাবা, মা সেইটো বনাবা, সেইকাৰণে। আৰু মই চেষ্টা কৰোঁ সিহঁতক আমাৰ থলুৱা জুতিবিলাক দিবৰ কাৰণে, কাৰণ আজিকালি যিহেতু চবেই পাহৰিয়ে গৈছে, পিজ্জা ম'ম' এইবিলাকৰ যুগ আহি গৈছে, ভেদাইলতা নৰসিংহ চিনিয়ে নোপোৱা আছে ল'ৰা ছোৱালীয়ে। মই সেইকাৰণে ওপৰত ধুনীয়ে লৈছোঁ যাতে খুৱাব পাৰোঁ বাচ্চাকেইটাক, ট্ৰাই কৰোঁ আৰু সিহঁতকো থলুৱা জুতি দিবৰ কাৰণে। হয়, এইখিনিতে আপোনাৰ পৰিচয়টো দৰ্শকসকলক জনাব বিচাৰিম। মোৰ নাম, নমস্কাৰ, মোৰ নাম হৈছে পাৰিজাত লহকৰ। মই এনেই পেচাগতভাৱে এজনী য়োগা শিক্ষক। মোৰ এটা য়োগা চেণ্টাৰ আছে যাৰ নাম হৈছে সিদ্ধি য়োগা চেণ্টাৰ, এইটো শিলপুখুৰীত অৱস্থিত হৈ আছে। য়োগাৰ লগত মই 8 বছৰমানেই হ'ল জড়িত হৈ থকা। তাৰ লগতে মোৰ এখন নাৰ্চাৰীও আছে, সিদ্ধি গ্ৰীণ নাৰ্চাৰী বুলি কয়। মই মানে ভাল পোৱা বহুত বস্তুৱে ভাল পাওঁ, ফুলৰ কাম কৰিও ভাল পাওঁ, য়োগাৰ লগত ৰিলেটেডো মানে বহুতখিনি হৈ আছে এতিয়ালৈকে। আৰু তাৰ লগতে ৰান্ধি বাঢ়ি এতিয়া ইয়াত অলপমান পাঁচফোৰণ দিম, অলপমান তেজপাত দিলোঁ, শুকান জলকীয়া আৰু যিখিনি বইল কৰি থোৱা আলু আছিলে সেইখিনি মই ইয়াত অলপ তেলত ফ্ৰাই কৰিম। সেইখিনি ভজা হোৱালৈকে মই আদা নহৰুখিনি অকণমান চেটিয়াই নিলোঁ।
আলুখিনি যিহেতু ভাজি আছো তাৰ আগতে মই অকণমান আদা নহৰু কেইটামান গোটা জালুক দি পেলাই অকণমান থেতি দিয়াই দিছোঁ। আপোনালোকৰ আন্দাজ মতে দিব, আপোনালোকে যোনটো সোৱাদ পচন্দ কৰে সেইমতে দিব নিমখটো, লগতে অলপমান হালধি, অকণমান জিৰা গুড়ি, অকণমান ৰেড চিলি পাউডাৰ আৰু অলপমান ধনিয়া গুড়ি, গোটেইখিনি মিলাই পেলাই মই অলপমান ফ্ৰাই কৰি ল'ম। ফ্ৰাই হ'ব আৰম্ভ হৈছে। এতিয়া মই ইয়াতে আমাৰ যিটো ভেদাইলতাৰ নৰসিংহ পেষ্ট বনাই থোৱা আছিলে সেইখিনি মই ইয়াত ভাজি দিছোঁ। কিমান সময় ৰাখিব এতিয়া ইয়াত? এইটো মই 5 মিনিটমান ৰাখিম, আকৌ লৰাম, তাৰপিছত মই আদা নহৰুখিনি দিম। অলপমান ভজা এটা হৈছে, এতিয়া মই আদা নহৰুখিনি ইয়াতে দি দিম। কেঁচা ভাতটো অলপ যাব লাগিব। ইয়াত দিবৰ কাৰণে অলপ গৰম পানী কৰি লৈছোঁ, গৰম পানী দিলে আঞ্জাখনৰ সোৱাদটো বেছি ভাল হ'ব। অলপমান উতল আহিলে মই মাছকেইটা দিম। কিমান দূৰ আগবাঢ়িছে? বহুতখিনি, এতিয়া আমি মাছ দিব পৰা হৈ গ'লো। এতিয়া মাছখিনি লাহে লাহে দিম দেই, কাৱৈ মাছ আগতে ভাজি থৈছিলোঁ। পাঁচ মিনিটৰ ভিতৰত ৰেডি হৈ যাব আমাৰ ৰেচিপি। আমাৰ ভেদাইলতা নৰসিংহ মাছৰ আঞ্জা ৰেডি হৈ গ'ল। চাব পাৰা কালাৰটো খুব ধুনীয়া হৈছে, একদম থলুৱা খাদ্য, একদম থলুৱা খাদ্য। এতিয়া মছলাখিনিও আমি চব ঘৰত বনোৱা মছলাই ব্যৱহাৰ কৰিছোঁ। জালুকৰ গুড়িটো মই ঘৰতে জালুক পিচি লৈ বনোৱা, জিৰাখিনিও মই নিজে ঘৰতে বনোৱা, প্ৰায়ভাগেই তাৰমানে মছলা মই ঘৰতে ব্যৱহাৰ কৰা মছলা। আমাৰ নৰসিংহ, ভেদাইলতা আৰু কাৱৈ মাছৰ ৰেচিপি ৰেডি হৈ গ'ল। আপোনালোকেও ঘৰত বনাই খাই চাবচোন। যিহেতু আমাৰ এতিয়া বসন্তকাল চলি আছে, এই বসন্তকালত আমাৰ নানা ধৰণৰ খৰখুজুৰিৰ বেমাৰ হয়, গতিকে এইবিলাকৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আমি যিমান পাৰোঁ আমাৰ যিবিলাক থলুৱা বস্তু সেইবিলাক খাদ্য আমি গ্ৰহণ কৰিব লাগে। যেনে ধৰক মানিমুনি, ভেদাইলতা, নৰসিংহ, এইবিলাকত বহুত ধৰণৰ ঔষধি গুণ থাকে, সেয়া আপোনালোকেও ট্ৰাই কৰিব বুলি আশা থাকিল। প্ৰিয় দৰ্শক, এয়া আপোনালোকে দেখিলে ভেদাইলতা আৰু নৰসিংহৰ সৈতে কাৱৈ মাছৰ আঞ্জা। খুব সুন্দৰকৈ বাইদেউগৰাকীয়ে আজি আপোনালোকক ৰান্ধি দেখুৱালে। ইমানখিনি সময় দিয়াৰ বাবে আপোনাক প্ৰথমতে বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু বাইদেউগৰাকীয়ে হয়, আৰু যিহেতু কৈছে আপোনালোক সকলোৱে জানেই ভেদাইলতা আৰু নৰসিংহ কিমান স্বাস্থ্যৰ বাবে উপকাৰী, আৰু আপোনালোকেও ট্ৰাই কৰিব পাৰে, এইদৰে ৰান্ধি খাব পাৰে। আৰু পুনৰ পৰা আপোনাক ধন্যবাদ জনাইছোঁ। আৰু এই মুহূৰ্তত আপোনাৰ পৰা মই বিদায় ল'ম। প্ৰিয় দৰ্শক, আপোনালোকৰ মাজৰ পৰা এই মুহূৰ্তত মই বিদায় লৈছোঁ। ধন্যবাদ।